हेलो दोस्तों, वेलकम बैक टू माय यूट्यूब चैनल और अपना लोगे साई एस एम मीटू एंड रिंकू ब्लॉग्स। तो आमी आज उपस्थित आसो बंगाईगांव सन्यासी मंदिर और इते आज बंगाईगांव डिस्ट्रिक्ट जिमानखिनि यूट्यूबार्स आसे सकोरे मीटअप हबो। तो ताते आहिसु एटिया आमी जाम मेन लोकेशन लई। तो कुन कुन आहिसे एटिया लके गोटाखिनि देखाय थाकिम। तो साई थाकक, धामाका भिडिओ हबोलै गई आसे आज। तो फाइनली आम पालह अलरेडी यूट्यूबार्स खी गल और कईजन बाकी आसने और गुरुंगदाओ आसे। गुरुंगदा बर्तमान मंदिर चाहिए गई है, मंदिर तक आसे और बाकी कईजन इते आसे इनके आसे कि कम आज धामाका भिडिओ हम गई आसे। तो इतना आम गोटे यूट्यूबार्स खी मंदिर श्री मंदिर तक जाम अलग पूजा पाटल कर। এতিয়া আমি ওপৰলৈ গৈ আছো। যিমানখিনি ইউটিউবার আহিছে বৰ্তমানলৈকে গোটেইখিনি ওপৰলৈ গৈ আছে, মানে আমি সৰুকে এটা পূজা দিম আৰু দা ফিলেছ লাইফষ্টাইল। কেনেকুৱা অনুভৱ? মজা মজা, মুহূৰ্তে বেছি ভাল লাগিব, সকলোৱে আহিব, খুব বেছি ভাল লাগিব। আৰু এয়া স্যার হয়। অঁ আজি গোটেইবিলাককে একেলগে লগ পাম, মনটো বহুত ভাল লাগি আছে। আৰু এনেকুৱা সুবিধা নহয়, এই মুণ্ডাই দায়িত্বখিনি লোৱাৰ কাৰণে আজি এইটো সম্ভৱ। আৰু আমি ওপৰত যাওঁ এতিয়া, গোটেইখিনি আছে ওপৰত, চলক। তো চাওক, বঙাইগাঁও ইউটিউবার্সৰ গোটেইখিনি আহি গৈছে, একদম কুহুৰি কুহুৰি, একদম কুহুৰি হৈ যাব। আমাৰ নয়ন দা, নয়ন দাক মই ফাৰ্ষ্ট টাইম লগ পাইছোঁ। হয় ট্ৰেভেলাৰ নয়ন দেই, ছাবস্ক্ৰাইব কৰিব। হা ভাইটিক, ভাইটিকো ছাবস্ক্ৰাইব কৰিব দেই। মানে মই চোৱা নাই যদিও চাম, যায় যদি আপোনাৰ ভিডিঅ'বিলাক ভাল লাগে। মিটু এণ্ড ৰিংকু ব্লগ। আচ্ছা আচ্ছা, চিয়'ৰ, মই চাম আৰু ছাবস্ক্ৰাইবটো চিয়'ৰ কৰিম। থেংক ইউ। তো এয়া আমাৰ মৰমৰ গুৰুংগা আহি পাইছে। প্ৰথমবাৰৰ বাবে লগ পাইছোঁ আপোনাক, ভাবি আছোঁ। আৰু আমাৰ টি শ্বাৰ্টটো ব্লেক ব্লেক একদম মিলাইছে ন? ভাল লাগিল। আজি প্ৰথম আমাৰ বঙাইগাঁৱত হৈছে বোলে কিন্তু মোৰ কাৰণে আজি প্ৰথম ইউটিউবত যিখিনি মানুহ বনাই আৰু আজি লগ পাম। সকলোকে মাত দি আছে, মানে ভয় পাইছে কিয়। তো এতিয়া আমি মাত দিম, তাৰপিছত আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব। আৰু এইখন হ'ল আমাৰ বঙাইগাঁও ইউটিউব বেনাৰ আৰু সেয়া হ'ল আমাৰ চেনেলটো। তো ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব। সব ইউটিউবাৰৰ কাৰণে প্ৰসাদ বিতৰণ কৰি আছে। এয়া জান ভাস্কৰ দা, কেনেকুৱা অনুভৱ? কেনেকুৱা অনুভৱ? বহুত ভাল না? প্ৰসাদ বিতৰণ কৰি আছে জান ভাস্কৰ দাই। বাকী নৰোত্তম প্ৰসাদ খাই আছে। মানে মই কৈছিলো, মানে সবকে সম্বৰ্ধনা জনাই আছে, ৱাইফে নবনিধিয়ে সবে জনাই আছে,
মই ওয়াইফক কলো এবাৰ তো হাজবেন্ডৰ কথা মনত ৰাখিব লাগে এই কাম লিখি মুছাই দেম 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 বৌৱে ৰাখো অৰিব বৰমালা বৰমালা মই বিন্দাম Hello dosto, welcome back to my YouTube channel. Aru apunar loke sai ase Mitu and Rinku vlog. To hamaroke mur phalor pora dhonnobad japan korilu karon mur etu prothom visa first time. To aru eneke first time. To ekdom nervous hoi goisu ki kom ki nokom. Aru amar Naran da, Sidish da, Nordrom, Haiti. তো সকলোৱে আহিছে তো ভাল লাগিছে আৰু কিছুমানক আজি মই প্ৰথম লগ পাইছো চিনাকি হৈছো ভাল লাগিছে আৰু মোৰ চেনেলটো মিটু এণ্ড ৰিকু ব্লগ তো সকলোৱে সাবস্ক্রাইব কৰি ল'ব যিসকলে সাবস্ক্রাইব কৰা নাই তো হেই আৰু ধন্যবাদ ওকে নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ সকলো সবৰে ভাল তোমাৰ একোদাই ষ্টেগে জয় সবেই জয় হ'বাৰ বম বম জয় বৈশাখী বিহুর শুভেচ্ছা জানাইলো এয়া কন্যাকী পাহাড়ৰ যিটো আমাৰ ইয়াৰ যিটো জিৰণি চৰা ইয়াত মই পোন প্ৰথমবাৰৰ বাবে এজ এ ইউটিউবাৰ আৰু আগে এইটোৱে মোৰ প্ৰথম মিটআপ মই আজিলৈকে কোনো মিটআপত গৈ পোৱা নাই আৰু এই সুবিধাকণ কৰি দিয়াৰ কাৰণে বঙাইগাঁও ইউটিউব ক্রিয়েটৰক মই নথৈ নথৈ ধন্যবাদ জ্ঞাপন কৰিছো তো যিমানখিনি আলোচনা আছিল যিমানখিনি আপোনাৰ চিনাকি পৰ্ব আছিল গোটেইখিনি হৈ গ'ল এতিয়া একদম অন্তিম সময় আহি পাইছে আৰু অন্তিম সময়ত আমি গ্ৰুপ ফটো এটা উঠিম এতিয়া আমি অল ইউটিউবাৰ্ছ এটা গ্ৰুপ ফটো উঠিম সকলখিনি হৈ গ'ল এতিয়া একদম দানা পানী আছে দানা পানী গোটেইখিনি প্ৰগ্ৰাম শেষ পাই গ'ল আমাৰ ভাস্কৰ দাই উত্তৰণ কৰি আছে আৰু তো এতিয়া একদম ডেন্স চলিছে একদম
গল ডেন্স হয়ে গল ফটোশুট হয়ে গল গোটেখিনি হয়ে গল এটা ঘর যাম তো যাম আর এটা ঘর বহু টাইম থাকিল ফুর্তি করল এনজয় করল চিনাকি করল তো নয়নদাও যাব ওলাইছে তো আমি সকলে যাও এটা তো সকলে চিনি পাই এয়া হল মনিকা বাইদেউ বুমবুম জুই এসামিস আমি সকলে যাও তো গোটেখিনি হয়ে গেল তো এটা যাও আমি তো আজিলে বাই বাই।